জিলাখনৰ প্ৰাথমিক বিদ্যালয়ৰ মন্ত্ৰী ৰঞ্জিত দত্তৰ ভোট সাব্যস্ত। আজি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ ইতিমধ্যে আৰম্ভ হৈছে। 76 নং বিহালী বিধানসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তই ইতিমধ্যে জিলাখনৰ প্ৰাথমিক বিদ্যালয়ত তেওঁৰ পত্নী আৰু জীয়ৰীৰ লগত আহি এইদৰে ভোট প্ৰদান কৰে। হয়, জিলাখনৰ প্ৰাথমিক বিদ্যালয়ৰ মন্ত্ৰী ৰঞ্জিত দত্তৰ ভোট সাব্যস্ত। আজি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ ইতিমধ্যে আৰম্ভ হৈছে। 76 নং বিহালী বিধানসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত ইতিমধ্যে জিলাখনৰ প্ৰাথমিক বিদ্যালয়ত তেওঁৰ পত্নী আৰু জীয়ৰীৰ লগত আহি এইদৰে ভোট প্ৰদান কৰে। সকলো চেনেললৈ আজি মই শুভেচ্ছা জ্ঞাপন মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি জিলাখনৰ যিটো ভোটগ্ৰহণ কেন্দ্ৰ, এই কেন্দ্ৰটো প্ৰথম ভোটটো মই দিছোঁ, মোৰ নিজৰ ভোট সাব্যস্ত কৰিছোঁ। আৰু 100% নিশ্চিত আমি বিজয়ী হ'ম। আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ অসমত আমাৰ প্ৰতিষ্ঠিত হ'ব। বাকী উত্তৰ অসমত কি হ'ব দেখিছে না? সামগ্ৰিকভাৱে আমাৰ উত্তৰ অসমৰ ঢেকীয়াজুলিৰ পৰা আৰম্ভ কৰি আমাৰ একেবাৰে জোনাইলৈকে যিকেইটা আমাৰ সিট আছে, এই সিটকেইটাত আমি জিকিম। আৰু আমাৰ মিত্ৰজোঁটৰ যি প্ৰাৰ্থী আছে আমাৰ নাওবৈচাটো আমি বিজয়ী হ'ম। আমাৰ এই উত্তৰ অসমত যেনেকৈ যোৱা বছৰ যেনেকৈ আমি জিকিছিলোঁ, নাওবৈচাটো যোৱা বছৰ এই ৱাইডি হৈ পাইছিলোঁ, এইবাৰ আমাৰ অসম গণ পৰিষদৰ হাতলৈ আহিব। কংগ্ৰেছৰ অৱস্থা কি হ'ব উত্তৰ অসমত? কংগ্ৰেছৰ অৱস্থা শোচনীয় ইয়াৰ উত্তৰ অসমত। কংগ্ৰেছে বহুত ইছ্যু লৈ পেলাই বহুত তেওঁলোকে, বিশেষকৈ আমাৰ উত্তৰ অসমত কংগ্ৰেছে চাহ বাগিচা অঞ্চলৰ এজনো প্ৰাৰ্থী নিদিলে, ভাৰতীয় জনতা পাৰ্টী আমি প্ৰাৰ্থিত্ব দিছোঁ। গতিকে সেইকাৰণে চাহ বাগিচা অঞ্চলৰ আদিবাসী অঞ্চলত চাহ বাগিচাৰ যিসকল লোকসকল তেওঁলোকে ক্ষুণ্ণ হৈছে। আৰু তেওঁলোকে আমাৰ যিখিনি উন্নয়ন, আমি চাহ বাগিচা অঞ্চলত যিখিনি উন্নয়ন কৰিছোঁ, সেই উন্নয়নত তেওঁলোকে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে তেওঁলোকে ভোট দিছে। গহপুৰত প্ৰদেশ কংগ্ৰেছৰ সভাপতি বৰা ডাঙৰীয়াই তেওঁ প্ৰতিনিধিত্ব কৰিছে, কিন্তু তেওঁ বিজয় নহয়। তাত উৎপল বৰা তাৰ বিপুল ভোটত বিজয় হ'ব। কিমান ভোটত জয় হ'ব বিহালী? বিহালী মোৰ লক্ষ্য, আপোনালোকে কৈছোঁ যে 70,000 ভোটৰ মোৰ লক্ষ্য। মই যোৱা বছৰ 52,000তকৈ অধিক ভোট মই পাইছিলোঁ, আৰু 18,000 ভোট আমি পাব লাগে। গতিকে আমাৰ কংগ্ৰেছৰ যিসকল ভোটাৰ আছে আৰু যিখিনি আমাৰ চাহ বাগিচা অঞ্চলত আমাৰ যথেষ্ট সংগঠন আছে, চাহ বাগিচাৰ ৰাইজে আমাক ভোট দিব। আমি 70,000 লক্ষ্য স্থিৰ কৰিছোঁ, আমি 70,000 ভোট পাম। আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা সংবাদ মাধ্যমৰ হৈ সেৱা কৰাত আপুনি আগ্ৰহী নেকি? যদি আগ্ৰহী, জিয়ন নিউজে প্ৰদান কৰিব সেই সুবিধা, কিয়নো জিয়ন নিউজক প্ৰয়োজন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা স্থানীয় সংবাদদাতা। আগ্ৰহীসকলে তলৰ ঠিকনাত যোগাযোগ কৰক।